হেল্ল' ফ্ৰেণ্ডছ, মই আজি বনাব লৈছোঁ টমেট' ৰেচিপি। প্ৰথমে মই টমেট' ল'লোঁ তিনিটা, আলু বইল কৰি ল'লোঁ, পিঁয়াজ ল'লোঁ, জলকীয়া, গৰম মছলা আৰু জিৰা গুড়ি আৰু ৰং জলকীয়া গুড়ি। মই প্ৰথমে টমেট'কেইটা এনেকৈ গোল কৰি কাটি ল'ম। কাটি ইয়াৰ ভিতৰৰ গুটিখিনি উলিয়াই দিম। এনেকৈ ইয়াৰ ভিতৰৰ, যদি পাতল বিলাহী হয় তেন্তে খাবলৈ বেছি সোৱাদ হয়, এইটো অকণমান ডাঠ বিলাহী। এনেকৈ গুটিখিনি লৈ গুটিখিনি চব উলিয়াই ল'লোঁ। এয়া ভালকৈ মই এনেকৈ গুটি উলিয়াই ল'লোঁ। তাৰপিছতে মই আলু বইল কৰি থোৱা আলুখিনি ভাঙি ল'ম। ইয়াতে আমি পিঁয়াজখিনি দি দিম। অলপ বাদামী ৰং হৈ গ'ল। ইয়াতে আমি এতিয়া ৰং জলকীয়া গুড়ি, গৰম মছলা 1/2 টিস্পুন, জিৰা গুড়ি আৰু ইয়াতে কাটি থোৱা জলকীয়াখিনি দি দিম। অকণমান নিমখ, অকণমান হালধি, এনেকৈ ভালকৈ আমি ভাজি ল'ম। বইল কৰি থোৱা আলুখিনি ইয়াতে দি দিম। তাৰপিছতে আমি ভালকৈ এনেকৈ ভাজি ল'ম। মই যিহেতু অ'ভেনত দিম, সেইটো কাৰণে অ'ভেনৰ ট্ৰেখন ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে কেৰাহী দিব পাৰে। প্ৰথমে মই ট্ৰেখনত অকণমান ৰিফাইন লগাই ল'ম। ৰিফাইন দিয়াৰ পিছত বিলাহীকেইটাৰ ওপৰত অকণমান আপোনালোকে এনেকৈ ৰিফাইন দি অ'ভেনত দি দিব, নতুবা কেৰাহীত যদি বনাই কেৰাহীত ঢাকোন দি কম ষ্টিমত আপোনালোকে এনেকৈ বনাব। মোৰ টমেট'ৰ ৰেচিপিটো প্ৰস্তুত হৈ গ'ল। এনেকৈ আপোনালোকে বনাব, আলহী আহিলে এনেকৈ সজাই দিব। প্লেটখন দেখিবলৈ যথেষ্ট শুৱনি হয়, খায়ো ভাল লাগে, যথেষ্ট সোৱাদ লাগে। আপোনালোকে মোৰ ভিডিঅ' চাই লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ন'টিফিকেশ্যনবিলাক আপোনালোকে এনেদৰে পাই থাকে। ধন্যবাদ।